ঐতিহাসিক বিলবেশ্বৰ দেৱালয়ত বলি দিয়া হ'ল পঞ্চল্লিছটা মহ। আজি মহানৱমী, ৰাজ্যজুৰি এতিয়া দুৰ্গা পূজাৰ উৎসাহ। পূজাৰ আনন্দত উখল মাখল পৰিৱেশ চৌদিশে। পূজাৰ মণ্ডপে মণ্ডপে গুঞ্জৰিত দেৱী বন্দনা, ঢাকৰ শব্দৰে মুখৰ চৌদিশ। চলিছে দুৰ্গতী নাশিনীৰ পূজা অৰ্চনা। যোৱা বছৰ কোভিড পৰিস্থিতিৰ বাবে অনুষ্ঠুপীয়াকৈ পূজা পালন কৰাৰ পিছত এইবাৰ সকলোৱে আনন্দমনে উদযাপন কৰিছে দুৰ্গা পূজা। আজি মহানৱমী, যথাবিহিত ৰীতিৰে চলিছে মা দুৰ্গাৰ পূজা অৰ্চনা। চৌদিশে মংগলময় পৰিৱেশ। নৱমীৰ দিনা অসমৰ কেইবাখনো ঐতিহ্যমণ্ডিত পূজাত বলি বিধানৰ প্ৰথা চলি আহিছে। আজি ঐতিহাসিক বিলবেশ্বৰ দেৱালয়, কামাখ্যা মন্দিৰ, উগ্ৰতাৰা দেৱালয়, দীৰ্ঘেশ্বৰী দেৱালয় আদিত চলিব বলি প্ৰথা। এইবাৰ বিলবেশ্বৰ দেৱালয়ত 45টা মহ বলি দিয়া হ'ব, লগতে 20টা মহ উচৰ্গা কৰা হ'ব। ইফালে দীৰ্ঘেশ্বৰী দেৱালয়তো মহানৱমী উপলক্ষে মহ বলি দিয়া হ'ব।